সহযোগ করেছে রোলিক ইহা শখ খুশিও কে হতে হ্যাঁ হাজার সেলিব্রেশন ক্যান্ডিড ডাস্টিং পাউডার ওয়ান এক্সপার্ট সলিউশন ফর ফোর স্কিন প্রবলেমস তোক মই তার ওসলে যাবলে দিম খবরদার এক খুজো আগতা বাহিবি তোক আসলতে মই ঘরের পৰা উলিয়াই পঠাব লাগিছিল ভিতর যে সোমাই থাকিবলে দিছো সেয়াই তই বহুত বুলি ভাবিবি নাই মা তেনেকুৱা নকৰিব তেওঁৰ ওচৰত নোযোৱাকৈ মই কেনেকৈ থাকিম মই যাম যাম মই দৌড়ি ঢাপরি আহিছ যে এনে রাতি পোয়াল কি নাই ঘরের পর উলালি আর নহয় ওই মারক অকমান কামত সহায় করে দিব নোৱাৰ হা মার বুলি হেতু খুৱাই আছে দেই মার বুলি হে খুৱাই আছে এঘরলে উলাই গলে কি করবি হা হব দিয়ক রানী উঠিলে নাই উঠিল মই তাইৰ ওচৰলৈকে আহিছে আপুনি কাম কৰক বা কথা শুনিবলৈ টান পাইছে এই ৰাতিপুৱা এবাৰ ৰাণীৰ লগত কি কথা আছে আৰু তাইহে জানে ৰাণী কি হলো ইমান ৰাতিপুৱাৰ পৰা ওলালিহি যে কি হল নক কিয় তই তই কথা এটা গম পাওঁনে কি কথা কালি কালি ৰাতি
কি হল কালি ৰাতি? সিদ্ধাৰ্থদাক হেনো কোনোবাই মাৰিলে। কওক কোনে কি কয়? দুটামানক ঠাণ্ডা কৰিব নোৱাৰিলে মোৰ শান্তি নাই। ইহঁতক যেনেকে মূৰ ভাঙিব লৈছিলো, তেনেকে আৰু দুটামানক মূৰ ভাঙিব আছো মই। মানুহ দুজন মানে পাই তেওঁক হস্পিটেললৈ লৈ গ'ল। অপাৰেশ্যন এটাও কৰালে। এতিয়া বা কেনেকুৱা আছে মই গম নাপাওঁ। কথাটো শুনি মই ৰবই নোৱাৰিলোঁ। তই বা গম পাইছ নে নাই, তোক কথাটো ময়ে খবৰ দিব আহিলোঁ। ৰাণী, কি চিন্তা কৰিছ? কালি ৰাতি মাৰিছে? মূৰত বৰ বেয়াকৈ মাৰিছে। অপাৰেশ্যন কৰিব লগা হ'ল। এতিয়াও হস্পিটেলতে আছে? কালি ৰাতি মাৰিছে ন? ৰাণী, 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 কুন্দিয়াই লঠিয়াই ক'ত যাও? ঐ, তহঁতৰ কি হৈছে? একো হোৱা নাই আইতা। ক'লৈ গৈছে দুইজনী? ৰাণী, ৰাণী ৰচোন। এই কি হৈছে অ তহঁত দুজনী? অ বোলো ক'ত যাও? ৰাণী, ৰাণী ৰচোন, ৰাণী, ৰাণী ৰচোন, ৰাণী, ৰাণী শুনচোন, ৰাণী, ৰাণী এনেকে নুধৰিবি না। ৰচোন ৰাণী, তই মোৰ কথাটো শুনচোন। ক'তনো গৈছে, কি হৈছে, একো ধৰিবই নোৱাৰিলো নহয়। এজনীয়ে বোলো নকয় নালাগে, গীতাইটো মোক ক'ব লাগিছিল। কি হৈছে, কিবা এটা ডাঙৰ গণ্ডগোল হৈছে, নহলে দুইজনী এনেকে ওলাই নাযায় নহয়। ক'তনো কি হৈছে বাৰু, ইহঁতৰ লগত দৌৰিবলৈ মোৰ গাত শক্তিও নাই নহয়। হে গোহাঁই, কিখন দেখুৱাইছা বাৰু তুমি? অইতা, কি হৈছেনো? আপুনি কাকনো বলগী আছে? অ তইহে। কি হৈছেনো? এই নক'বি আৰু, ৰাতিপুৱাই গীতা আহি ওলালহি। গোটেইজনী একেবাৰে দৌৰি ঢাপৰি আহিছে। মই কিবা কিবি ক'লোঁ, তাই বোলে ৰাণীৰ লগত কথা আছে। ভিতৰত সোমাই কি কথা পাতিলে নাজানো, আৰু দুইজনী একেবাৰে বাহিৰলৈ ওলাই গ'ল। আৰু ক'ৰবাত কিবা হৈছে নেকি? কিবা মানে আইতা? আৰু তই জান নেকি, কচোন ক। কিবা এটা হৈছে, কিন্তু সেইটো কথা বা হয়নে নহয়? এ যিয়ে নহওক কচোন ক। আপুনি এটা কথা গম পোৱা নাই নেকি? কি? সিদ্ধাৰ্থ দাক কালি কোনোবাই মাৰিলে নহয়। মাৰিলে মানে? ক'ত মাৰিলে, কোনে মাৰিলে, কেতিয়া মাৰিলে? কোনে মাৰিলে নাজানো, কিন্তু বৰকৈ মাৰিলে। হে ঈশ্বৰ, এইবোৰ তুমি কি শুনাইছা? এতিয়া হস্পিটেলতে আছে, মানুহ দুজন মানে পালে বুলিহে পাইছিলে। আইতা, আইতা, কি হৈছে আপোনাৰ? কিবা গাটো আপোনাৰ বেয়া কৰিছে নেকি আইতা? গীতা চাকে সেইটো কথা ক'বলৈকে আহিছিল, আৰু খবৰটো পাই ৰাণী চাকে তালৈকে গৈছে। তালৈকে গৈছে। ৰাণী ৰচোন, ৰাণী, ৰাণী।
আপুনি চন্দন বৰুৱা হয়নে? হয়। আপুনি থানালৈ যাব লাগিব। থানালৈ কিয়? মোক পাবৰ কাৰণে তই সিদ্ধাৰ্থক মাৰিলি। তোক মই এৰি নিদিওঁ মানৱ, তোক মই এৰি নিদিওঁ। বল এতিয়া তোক লৈ যাম। তই ভুল কৰিছ, যেতিয়া স্বীকাৰ তই কৰিবই লাগিব। মই সিদ্ধাৰ্থক মাৰিলো বুলি তোক কোনে ক'লে? তোৰ মুখৰ পৰাই স্পষ্ট তই সিদ্ধাৰ্থক মাৰিছ। কি কৈছিলো মই? কালি তই কি কৈছিলি তই পাহৰি যাব পাৰ, কিন্তু মই পাহৰা নাই। মই কৈছিলো কি? তই তোৰ নিজ মুখেৰে কৈছিলি। মোৰ কি হ'ল শুনিবলৈ আহিছ? তহঁতৰ দুয়োটাৰে মোৰ ভাঙি পেলাম ইয়াতে। মানৱ, এইবোৰ কি কৰি আছ? ৰাণী, তই মাজত নুসুমাবি। ইহঁতক মই আজি পলাবলৈ আহিছ? হা, পলাবলৈ আহিছ? চালা, চিনি পোৱা নাই? তই মাছ যদি মোৰ মুখৰ কথা। মানৱ, কি হৈছে তোৰ? হা, তই কিয় এনেকুৱা কাজিয়া কৰি ফুৰিছ? মানুহে যদি এইবোৰ গম পায় কি বুলি ক'ব? কচোন কওক, কোনে কি কয়? দুটামানক ঠাণ্ডা কৰিব নোৱাৰিলে মোৰ শান্তি নাই। ইহঁতক যেনেকৈ মূৰ ভাঙিব লৈছিলোঁ, তেনেকৈ আৰু দুটামানৰ মূৰ ভাঙিব আছোঁ মই। কৈছিলি নে নাই কোৱা? অঁ কৈছিলোঁ, কিন্তু মই সিদ্ধাৰ্থক মাৰিম বুলি কোৱা নাছিলোঁ। কালিও তই এইটো কথা কৈছিলি, আৰু কালিয়ে সিদ্ধাৰ্থক কোনোবাই মাৰিলে। সেই কোনোবাটো কোন মোৰ জানিবলৈ বাকী নাই। মোক পাবৰ কাৰণে তই সিদ্ধাৰ্থক মাৰিলি। তোক মই এৰি নিদিওঁ মানৱ, তোক মই এৰি নিদিওঁ। বল এতিয়া তোক লৈ যাম। তই ভুল কৰিছ, যেতিয়া স্বীকাৰ তই কৰিবই লাগিব। তই মোক কলৈ নি আছ? যলৈকে নিব লাগে তালৈকে নি আছো। গীতা, এই বুজাচোন, মই সিদ্ধাৰ্থক মাৰা নাই। বল চন্দন বৰুৱা হয়নে? হয়। আপুনি থানালৈ যাব লাগিব। থানালৈ কিয়? কিহৰ কাৰণে? সিদ্ধাৰ্থ বৰবৰাক মাৰপিট কৰা অপৰাধত আপোনাক থানাত বিচৰা হৈছে। কি? হয়। যাওঁ বুলি ক'লে যাব নোৱাৰি নহয়। কেনেকুৱা এটা ছিটুৱেশ্যন হৈ আছে মইহে জানো। দীপদা, যেনেকুৱা এটা ছিটুৱেশ্যনৰ মাজত সোমাই আছো নহয়, ইচ্ছা থাকিলেও যাব নোৱাৰি। কোনে মাৰিলে কি কথা এতিয়ালৈকে একো গমেই পোৱা নাই। থানাত ইনফৰ্ম কৰা হ'ল, কি খবৰ আহে চাই লওঁ ৰ। আৰু এটা কথা নহয়, তই যে ফোন কৰি কৰি সুধি আছ, নিজে নাহ কিয়? থাক তেনেহ'লে তই নিজৰ মততে। যি দেখিছোঁ নহয়, তোৰো এনেকুৱা এটা পৰিস্থিতি হ'বলৈ বেছিদিন নাই ভাইটি। তোৰ ওপৰত কিন্তু বহুত খং উঠিছে ভাইটি, বহুত খং উঠিছে। ফোন ৰাখ। ভাস্কৰ নেকি? কি কৈছে সি? তুমি কিন্তু বেয়া নাপাবা পূবালী, মই তাকো কৈছোঁ আৰু তোমাকো কৈছোঁ, তোমালোকে যদি নিজৰ মতবোৰ এৰি নিদিয়া নহয়, যিবোৰ ছিটুৱেশ্যন দেখি আছোঁ তেনেকুৱা ছেম ছিটুৱেশ্যন হ'বলৈ কিন্তু বেছিদিন নালাগে।
বাৰু কোৱা কি ক'বলৈ আহিছিলা? সিহঁত দুয়োটাকে পুলিচে ধৰিলে বোলে। ধৰিলে? অঁ, ৰবীন্দাকো ধৰিছে আৰু চন্দন বোলাটোকো ধৰিলে। এতিয়া থানালৈ আনি আছে। মই পুৰা চিয়'ৰ ইহঁত দুয়োজনৰ ভিতৰতে কোনোবা এটাই এই কামটো কৰিছে, আৰু নহ'লে দুয়োজনে মিলি এই কামটো কৰিছে। তই বৰ বেয়া কাম কৰিলি চন্দন, তোৰ কাৰণে মই এতিয়া মিছা মিছি ফচিব লগা হৈছে। কি, আপুনি মোক কেনেকৈ কৈছে? এইবোৰ কি হৈছে ৰবীন্দা? মই বোলে সিদ্ধাৰ্থক মাৰিলো। তই বৰ বেয়া কাম কৰিলি চন্দন, তোৰ কাৰণে মই এতিয়া মিছা মিছি ফচিব লগা হৈছো। কি, আপুনি মোক কেনেকৈ কৈছে? চাওক, কোনে মাৰিছে কোনে নাই মৰা সেয়া বিচাৰ আমি কৰিম। প্লিজ আপোনালোক মনে মনে বহি থাকক। ৰাণী, তই মোক ইমান বেয়াকৈ কিয় ভাবিছ? মই জানো মানুহ মাৰিব পাৰো। প্ৰেমত সৃষ্টিও হয় আৰু ধ্বংসও হয়, সেই কথাটো মই ভালকৈ জানো। সেইকাৰণে মই তোক আৰু বিশ্বাস কৰিব নোৱাৰো। হলেও ৰাণী, মই দুখ পাইছো তই মোক থানালৈ আনিছ, তাকো মাৰপিটৰ কেছত সন্দেহ কৰি। তাতকৈ ডাঙৰ দুখৰ কথা আৰু কি হ'ব পাৰে? তই ক, বিনা দুখত এজন মানুহক তই মাৰপিট কৰিছ, মই তোক এনেই এৰি দিম? মই নাই মাৰা, তই ক'লে কিয় নুশুন? যি ক'ব লগা আছে ভিতৰত গৈ ক'বি। ভুল কৰিছ যেতিয়া শাস্তি তই পাবই লাগিব। আহ। সিদ্ধাৰ্থ বৰবৰুৱাৰ লগত এওঁৰ শত্ৰুতাৰ কাৰণ Rolik, yahan shauk khushiyon ke hote hain hazar celebration. Candid dusting powder, one expert solution for foreskin problems.